কাশ্মীৰৰ খণ্ডচিত্ৰ নিৰাপত্তা বাহিনীৰে উন্মত্ত জনতাৰ সংঘৰ্ষ বিচ্ছিন্নতাৰ সমৰ্থক ভাৰত বিৰোধী শক্তিৰ অস্ত্ৰ হিলগুটি নিৰাপত্তা বাহিনীলৈ হিলগুটি নিক্ষেপৰ ঘটনা কাশ্মীৰত নিয়মিত কিন্তু বুধবাৰে লক্ষ্য সলনি হল বিপ্লৱীৰ কাশ্মীৰত স্কুল বাছলৈ হিলগুটি গুৰুতৰভাৱে আহত কণমানি ছাত্ৰ ৰেহান নামৰ ছাত্ৰজনক আঘাত কৰিলে বিপ্লৱীৰ হিলগুটিয়ে হিলগুটিৰ আঘাতত ভাঙি চুৰমাৰ হল স্কুল বাছৰ কাঁচ रेनबो आप जैसे नाम पढ़ रहे होंगे रेनबो इंटरनेशनल स्कूल की है 9:25 पर ये अगल बगल के गांव के बच्चों को लेकर स्कूल की तरफ जा रही थी तब यहां कुछ स्टोन पेल्टर्स कुछ मिसक्रिएंट्स उन्होंने इसको घेरा है और इस पर स्टोन पेल्टिंग की है इसके जो शीशे थे वो बच्चों ने खोल रखे थे सारे स्टोन्स अंदर गए बच्चे बड़े मुश्किल से बचे हैं जिसमें एक बच्चे को ज़्यादा ग्रीवियस इंजरी हो गई है जम्मू कश्मीर और शोपियान बुधवार एक स्कूल बस लो हिलगुति निक्षेप करा हल সশস্ত্ৰ জোৱান নহয় বাছখনত আছিল এজাক কণমানি এই ঘটনাত গৰজি উঠিছে নেতাৰ পৰা জনতা সীমা পাহৰি গৈছে কাশ্মীৰৰ বিপ্লৱীয়ে আজিৰ কাশ্মীৰত বিপ্লৱীৰ হাতত শিশু পণবন্দী নেশ্যনেল ডেস্ক প্ৰাগ নিউজ